এই কথাটোত অলপ রহস্য গন্ধ আমি পাইছো। আমি কিছুদিন আগৰ পৰাই শুনি আছো যে বিজেপি দলৰ পৰা এটা প্ৰেছাৰ চলি আছে, তেওঁলোক মহাজোট ভংগ কৰিব লাগে। বিশেষকৈ আমি দেখা পাইছোঁ কংগ্ৰেছ দলৰ যিসকল আগশাৰীৰ নেতা আছে, তাৰ ভিতৰত প্ৰাক্তন মন্ত্ৰী দুই তিনিজন আছে, তেওঁলোকৰ মানে দুৰ্নীতিৰ ফাইলটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁলোকক সদায় ব্লেকমেইল কৰে যে আমাৰ কথা নুশুনিলে, আমাৰ মতে নকৰিলে তোমালোকৰ দুৰ্নীতিৰ ফাইলটো খুলি দিয়া হ'ব, এৰেষ্ট কৰা হ'ব। তেতিয়া সেই যিসকল নেতা প্ৰাক্তন মন্ত্ৰী দুৰ্নীতিৰ বোকাত পোত গৈ আছিল, তেওঁলোকে যেতিয়া হিমন্ত বিশ্ব শৰ্মাই বা বিজেপি দলে চাপ দিয়ে, তেওঁলোকে সেইমতে তেওঁলোকে নীতি নিৰ্ধাৰণ কৰে। কাৰণ ইতিমধ্যে অমিত শ্বাহৰ পৰা এটা প্ৰেছাৰ আহি আছে যে যদিহে তেওঁলোকে সিদ্ধান্তটো নলয়, তেনেহ'লে তেওঁলোকৰ সেই মন্ত্ৰীসকলৰ দুৰ্নীতিৰ ফাইল মুকলি কৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰা হ'ব। তেওঁলোকে যে বহুত দুৰ্নীতি কৰিছিল, গতিকে তেওঁলোকে নিজে বাচিবলৈ মহাজোট ভংগ কৰিব। নহ'লে এইটোও কৈছিল তেওঁলোকে যে এতিয়া কংগ্ৰেছৰ যিগৰাকী সভাপতি হৈছে এ পি চি চিৰ, সেইটো অমিত শ্বাহে ৰবাৰ্ট ভাদ্ৰাক ফোন কৰিছিল যে অমুকক দিব লাগে, কৈছে যদি তেওঁ সেইমতে কাম নকৰে 15 দিনত আকৌ চেঞ্জ কৰি দিব পাৰিব অমিত শ্বাহে। গতিকে এতিয়া কংগ্ৰেছ দলৰ সকলো নীতি নিৰ্ধাৰণ অমিত শ্বাহৰ ইংগিতত হৈ আছে। তেওঁলোকে ব্লেকমেইল কৰি ভয় খুৱাই এইবিলাক কৰি আছে, নহ'লে তেওঁলোকে মানে দুৰ্নীতিৰ ফাইল খুলি দিব, গ্ৰেপ্তাৰ কৰিব। গতিকে কথাবিলাক আমি আগৰ পৰা শুনি আহিছিলোঁ অলপ। সেইকাৰণে তেওঁলোকে মিত্ৰতাৰ ধৰ্মটো ৰক্ষা কৰা নাই, যে ইয়াত যদি কি সিদ্ধান্ত লোৱা হ'ব, মহাজোট ৰখা হ'ব নে ভংগ কৰা হ'ব, কোনোবা নতুন দলক লোৱা হ'ব নে বাদ দিয়া হ'ব, এই 7টা অংশীদাৰ দলৰ মুৰব্বীক মাতি তেওঁলোকে এটা সিদ্ধান্ত ল'ব লাগিছিল, সেইটো কৰা নাই। বিজেপিয়ে যিটোৱে চাপ দি আছে তেওঁলোকে সেয়াই কৰি আছে।